কাৰ্বিয়াংলং আগৰতলি বনাঞ্চলত গড় শিকাৰ কৰা দুধৰ্ষ চোৰাং গড় শিকাৰী কাৰ্বিয়াংলঙত আটক। আটক তিনিজন ক্ৰমে ডেভিড শ্যাম, বিকি থাপা, সুমন লাকৰা। বকলিয়াৰ থেকেৰাজান বনাঞ্চলত আটকাধীন কেইজনৰ পৰা বৃহৎ পৰিমাণৰ অস্ত্ৰ শস্ত্ৰ উদ্ধাৰ। চাইলেঞ্চাৰ সৈতে একে ছিৰিজৰ তিনিটা ৰাইফল, এছভিভি এল এটা বন্দুক, 400 জাই সজীৱ গুলী, এটা চাইনিজ গ্ৰেনেড উদ্ধাৰ। সেনাবাহিনীয়ে ব্যৱহাৰ কৰা পোছাকৰ লগতে চোৰাং চিকাৰত ব্যৱহাৰ কৰা আপত্তিজনক সামগ্ৰী। উল্লেখনীয় যে কিছুদিনৰ আগত ধনশিৰি ৰিজাৰ্ভত এই গ্ৰুপৰে জনৈক চাংবৈক ফৰেষ্ট গাৰ্ডে গুলিয়াই নিহত কৰিছিল। নিউজ ডেস্ক ৰিপৰ্ট, পাব্লিক প্ৰেছ। স্যার, জনথাং একচুয়ালি জনথাং বা জাখাংমাং যেটা তেখেতক 2012 চনত এরেস্ট করা হয়েছিল, জখলা বন্ধার আরক্ষী এরেস্ট করেছিল, 15 চনত এরেস্ট করেছিল, তারপর 15 চনত হয়েছিল সেই বিষয়ে মানে নাজানো, কিন্তু তারপর তেখেতে ওলাই আহিলে, তারপর মানে বর্তমান সময় তেওঁলোকৰ অবস্থিতি কেনে ধৰণৰ, কিমান মানুহ তেওঁলোকে বাহিলে বা কিবা আছে নেকি আপোনাৰ তথ্য কিবা? মই বুজা নাই ঠিক আপোনাৰ কোৱেশ্যনটো। এতিয়া ধৰক এতিয়া আমি এইখিনি যিখিনি ৱেপনছ আছে, এইটো চৰাচানপুৰ যিটো মণিপুৰৰ এটা ডিষ্ট্ৰিক্ট এটা আছে, তাত এইখিনি পুৰণাই কি হৈছে একচুৱেলি, গোটেইখিনি দুটামান আছে নতুনকৈ সিহঁতৰ লগত গ্ৰুপত সোমাইছে, আৰু এইটো আচলতে কিমান বাঢ়িছে বা কমিছে বুলি প্ৰচাৰৰ তেনেকুৱা নাথাকে, এইটোতো এক্সট্ৰিমিষ্ট গ্ৰুপ নহয়, যদিও দুজনমানৰ এক্সট্ৰিমিষ্ট লিংকো আছে, জেডাৰে বুলি যি গ্ৰুপটোৰ লগত ইনভল্ভ থকাৰ প্ৰমাণ আমি পাইছোঁ। তাৰপিছত সিহঁতি তাতে অৰ্গেনাইজ কৰি আহি প্ৰায় এক ডেৰ মাহ তাতে ঘূৰা ঘূৰি কৰি এবাৰ ইফালে সোমাই এবাৰ ইফালে সোমাই তেনেকৈ আছিলে, আৰু সিহঁতৰ প্লেনিংটো আপোনালোকে আনুষ্ঠানুষ্ঠান দেখি গম পাইছে নিশ্চয় যথেষ্ট ডাঙৰ আছিলে মানে, এনেই সাধাৰণতে এটা বন্দুক লৈয়ে যায় প্ৰচাৰে, কিন্তু এইবাৰহে আমি দেখিলোঁ যে কেইবাটাও যথেষ্টখিনি বন্দুক লৈ গৈছিলে সিহঁতি, য'ত সিহঁতৰ এতিয়া যিকেইজন ধৰা পৰিছে সিহঁতৰ মতে কেইবাটাও মোৰ চিকাৰৰ সিহঁতৰ মানে অভিনন্দন আছিলে। স্যার, আপনার কিমান দূর আপনাকে মানে